মই সঁচাই বৰ অকলশৰে হৈ পৰিলোঁ। কাৰোবাক সঁচা অন্তৰে ভাল পাই মই ভুল কৰিলোঁ। মই জনা নাছিলোঁ যে কাৰোবাক সঁচা মনেৰে ভাল পালে তাৰ বিনিময়ত মিছা মৰম, মিছা সহানুভূতি পাম। কিন্তু আজি মই তোমাক হেৰুৱাব পাই বুজিব পাৰিছোঁ যে সঁচা ভাল পোৱাৰ বিনিময়ত মনত আঘাত পোৱা যায়। তোমাক লৈ মনো মই বহু সপোন দেখিছিলোঁ, কিন্তু সেই সপোন যেন কেতিয়াও পূৰণে নহয় মই ভবাই নাছিলোঁ। মই কি ভুলৰ বাবে এই প্ৰাপ্য পাইছোঁ নাজানো, কিন্তু সঁচাই মনো মই তোমাক আজিও সিমানেই ভাল পাওঁ যিমান আগতে ভাল পাইছিলোঁ। হিয়া উদগাই তোমাক মৰম কৰিছিলোঁ, কিন্তু তুমি মোৰ মৰম ভাল পোৱাক একো নুবুজিলা। অপমান কৰিলা মোক ভাল পোৱাক। মোৰ মৰম গছকি গলা তুমি। এবাৰো নাভাবিলা মই তোমাৰ অবিহনে কেনেকৈ জীয়াই থাকিম। মোক এবাৰো নুসুধিলা মই কি বিচাৰোঁ। মই কেৱল তোমাৰ পৰা সঁচা মৰম ভাল পোৱা বিচাৰিছিলোঁ, কিন্তু তুমি মোক আঘাত দিলা মনো, বহুত আঘাত দিলা। তুমি সুখত থকা মনো, মইনো কি থাকিম এনেকৈ জীয়াই গোটেই জীৱনটো তোমাৰ স্মৃতি সাৱটি। কেতিয়াবা নিজত বহি অকলশৰে বহুত কান্দো। ওৰে ৰাতি তোমাৰ কথা ভাবি ভাবি বুকুখন বিষাই যায় মনো। মই বহুত ভাঙি পৰিলোঁ। নিজৰ বুলিবলৈ তুমি আছিলা, এতিয়া আৰু কোনো নাই আৰু নালাগেও। ভাবিছিলোঁ মই আৰু জীয়াই নাথাকোঁ, কিন্তু মই মৰিবতো নোৱাৰোঁ, কাৰণ মোক ভাল পোৱা মা এতিয়াও জীয়াই আছে। মই মোৰ মা মৰম ভাল পোৱা আৰু তোমাৰ স্মৃতি সাৱটি সদায় জীয়াই থাকিম। তুমি সুখত থকা মনো।